तो स्वागत सकुके आज भिडिओले तो आज यू भिडिओ चार नम्बर कटाम चार नम्बर कटाम क्वेश्चन करम तुम लोग होमवर्को दिन इतो इगर भिडियो चार नम्बर समाधान एक और दुटो कह दिल बाकी तुम लोग पाँच छः सत आठ न न दस एगारे तुम लोग होमवर्क दिया बाकी तीन नम्बर चार तीन नम्बर चार नम्बर पाँच नम्बर तरपते तुम लोग बार नम्बर और तेरह नम्बर एक कटा तुम लोग मैं आनी एक मैं आज कह दीम इतना कह दिए तुम लोग बैकखिन कर पारा तरह तीन नम्बर प्रखंड पद समाधान करो इगत आलोचना करूँ तो तुम लोग सके भिडिओ निश्चय चाहा जो इतना चुना ना तेहला भिडिओ प्ले लिस्ट आस चेनेल प्ले लिस्ट गई तुम लोग भिडिओ चाह पारा तो आशा करूँ तुम लोग सके सबे ठीक आसा सब सब भले कुशले थका सबे घर पढ़ी थका धुनिया के परवेश आको दिन भल हम आको आगर निचिना हम आम आगर दौरे आगर स्कूल तुम लोग आगर स्कूल जा पारा स्कूल पढ़े पारा लगर बंधु बान्धवी लग पारा तो तार कारण तुम लोग घर निजे प्रिपेरेशन करा एदिन भल दिन और भल दिन आम सबे मिले पार्टी दीम तो क्या तो बोल आम आम्भ कर आज भिडिओ तो मैं तुम लोग चार नम्बर जी चार नम्बर क्वेश्चन चार नम्बर क्वेश्चन तुम लोग मैं कह दी तो देखा चाबा चार नम्बर चार क्वेश्चन तो एम माइनास वन बै टू इकुअल वन माइनास एम माइनास टू बै थ्री बुझे पा कथ तो चार नम्बर आम समाधान कर मैंने चलक कि चलक एम आस देखी तुम लोग समान चिन्ह बाँफाल चलक एम आस समान चिन्ह सोफाल चलक कि एम आस अर्थात आम समाधान करेंगे एम मान तो लिया तो चुना कि एम माइनास वन बै टू इकुअल वन माइनास एम माइनास टू बै थ्री इतना यू आम हल समीकरण हर कारण फार्ष्ट आम लगे हल समीकरण आन लगे इतना हल समीकरण आन पाते तुम लोग देखा समान चिन्ह दुई फिर तुम लोग हर आसे दुई आस इफाले कि आस तो फार्ष्ट काम कि हम ये हर कटाम नायकिया कर इफाले दुई दिन नायकिया करम इफाल तीन तो नायकिया करम के नायकिया करम तो हर जी गान थको हर जी संख्या नाथको इतना यू प्रश्न जनबा दुई तीन आस बेलेग प्रश्न बेलेगो थे सो तुम लोग हर कटा कि लखा गलो दुई और तीन किलो आम लखा गलो सो दुई और तीन क्या संख्या काटा जाए निकी ना जाए जो काटा ना जाए तेनालीराम दूटा संख्या पूर्ण कर दूँ जीटे पाँच सीटों की हम लखाओ हम दु तीन मान छर लखाओ हम कि छय इतना छये तुम लोग समान चिन्ह बाँफाले समान चिन्ह सोफाले सबके छये कि पूर्ण कर दिया अर्थात समान चिन्ह सोफाले जेटा पद से गोटेक मैं छये पूर्ण करम समान चिन्ह बाँफाले जेटा पद से गोटेक मैं पूर्ण करम छये पूर्ण करम अर्थात तो मैं किम तेल इगत एम मैं सिक्स पूर्ण करूँ तार पास एम माइनास वन बै टू एट पद इगत मैं कि पूर्ण करूँ सिक्स पूर्ण करूँ इफाने मैं कि वन आस सो वन मैं कि पूर्ण करूँ सिक्स पूर्ण करूँ और इफाल तुम लोग एम माइनास टू बै थ्री तो इगत मैं कि पूर्ण करूँ सिक्स पूर्ण करूँ कथ बुझे पासेने तो सिक्स मैं क्या पूर्ण करम सिक्स तो यह पूर्ण करम जाते तल जीटा पद हर आस अर्थात इफाल हर दुई आस एफाल हर तीन आसा नायकिया करें मैं कि सिक्स पूर्ण कर सिक्स तो क्या पालू हर दूटा लखा गलो लख कि छय और छय सबके मैं पूर्ण करूँ इतना छय एम पूर्ण कर किमान हम निश्चय जाना तुम लोग छयर एम पूर्ण कर सिक्स एम हम और दुए चलो ऊपर आस एम माइनास वन इंटू सिक्स तल दु तो दुए क्या जाए तीन बार काटा जाए अर्थात आम कि पालू तेल एम माइनास वन इंटू कि पाले आम तीन पालू समान एक छय और तीन सौ क्या काटा जाए दुबार काटा जाए और एट कि हम तेल एम माइनास टू इंटू कि हम दु बुझे पास बेकेट क्या हो बुझे पासा कारण तीन इत की हम ऊपर थका गोटे गोटे संख्या पूर्ण हम गए संख्या कि एम माइनास वन अर्थात पद तो कि एम माइनास वन तो तीन एमको पूर्ण हम तीन वानको पूर्ण हम सकें एम माइनास वन बेकेट बेकेट दिया है बाहर तीन पन इतो सेम कंडिशन जो दुए एमको पूर्ण हम दुको पूर्ण हम सकें एम माइनास टू तुम बेकेट बजा रखी इतना आम बेकेट खुली पे पूर्ण करम इतना चाह यू तुम लोगों आगे एने समीकरण तुम लोग समाधान करा हूँ तुम लोग निजे पारा मैं नको तुम लोग भाव जो कहे तो प्रश्न कर तुम लोग चाह लिया बाकी तुम लोग निजे भाव सो बेकेट खोलारे तीन तो कार पन हम तीन तो एम पन हम माइनास माइनास कि जब प्लस हम और तीन गुण कि हम तीन बुझे पास कि कम कहता है सिक्स एम माइनास जैसे मैं बेकेट खुली दिल बेकेट खोलारे तीन तो एम पन हल और इफाल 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 तीन कमा इफाल क्यों माइनास कम तो माइनासर एम पन कर एमे हम और तीन पन कर थ्रीम हम माइनास माइनास कि हम प्लस हम और तीन गुण तीन हम बुझे पास निश्चय कहता है ठीक तेने इफाल जी क्या तुम लोग इफाल बेकेट खुल दिये कि हम टू एम हम टू एम और इफाल दुई सम इफाल माइनास सम कारण बेकेट दुफाले संख्या आए इफाले दुई आस इफाले कि चिन्ह आस और गेट बेकेट खोल माइनास कम और इफाले बेकेट खोल दुई सोम सो दुई एम पन कर दुई एम हम और माइनासर एम कर माइनास आई जा माइनास माइनास कि हम प्लस हम और दुई गुण कि हम तो चार बुझे पासा एखिले जो इनके बुझे पासा पिछक आम आगू पिछक आम कम तेहले चलक खि एक कर तुम लोग चलक कि चलक थका पद कौन दिए सिक्स एम इतो चलक आस थ्री एम इतो चलक आस टू एम एक चलक और एक सदी पद होने एकटा तो आम सैडे लाँ अर्थात चलक खि मैं सैडे आनीम और संख्या मैं सैडे लै जा तो माइनास सिक्स एम माइनास थ्री एम आस टू एम टू इफाले लिया टू एम टू माइनास टू एम इफाले आए कि हम दिले प्लस टू एम कथ बुझे पासा चलक खि एट आनिल संख्या कौन
সংখ্যা এই সংখ্যাখিনি আমি কোনফালে লৈ যাওঁ, তো এইফালে সংখ্যা কি আছে ছিক্স প্লাছ ফ'ৰ আছে, এইফালে তিনি আছে প্লাছ হয়, এইফালে এনে কি হ'ব মাইনাছ হ'ব। আৰু এইখিনি কথা তোমালোকে জানাই যে সমান চিন এইফালে কেৱল ক'লে চিনটো সলনি হয়, তো টু এম টো এইফালে মাইনাছ আছিলে এইফালে প্লাছ হৈ গ'ল, এইফালে তিনি এইফালে প্লাছ আছিলে এইফালে কি হ'ল মাইনাছ হৈ গ'ল। এতিয়া দুটা তুমি এইকেইটা সঠিক পথ হয়নে, ছিক্স এম মাইনাছ থ্ৰী এম মাইনাছ টু এম এইকেইটা সঠিক পথ নহয়, চলক একেই এইকেইটা মই যোগ বিক্ৰয় কৰিম, কেনেকৈ কৰিম, ছয় বা তিনি এম বি কোৱা, ছয় বা তিনি এম ছিক্স এম মাইনাছ থ্ৰী এম, ছটা ছটা এমৰ পৰা তিনিটা এম গ'লে কিমান হ'ব, ছটা এমৰ পৰা তিনিটা এম গ'লে কিমান হ'ব থ্ৰী এম হ'ব, আৰু তিনি লগত দুই এম যোগ কৰিলে কিমান হ'ব পাঁচ এম, একেবাৰে খৰচ তোমালোকে যোগদাতা জানাই, ছিক্স এমৰ পৰা থ্ৰী এম গ'লে কিমান হ'ব থ্ৰী এম হ'ব, আৰু প্লাছ এইফালে টু এম আছে টু এমটো বাতিল এটা লাইনত কৰিব পাৰি, জাষ্ট মই তোমালোকৰ অংকটো বুজিবৰ কাৰণে বা কোনোবা এনেকুৱা থাকিব পাৰে যে অকণমান খেলিমেলি লাগিব পাৰে সিহঁতৰ কাৰণে, আৰু এটা লাইন পাতি দিছোঁ যে ছিক্স এমৰ পৰা থ্ৰী এম গ'লে থ্ৰী এম হ'ব প্লাছ টু এম, আৰু ছয়ৰ লগত চাৰি যোগ কৰিলে কিমান হ'ব দহ মাইনাছ তিনি। এতিয়া চলক থ্ৰী প্লাছ থ্ৰী এম প্লাছ টু এম কিমান হ'ব, ফাইভ এম হ'বনে, তিনি লগত দুই এম যোগ কৰিলে থ্ৰী দুই এম যোগ কৰিলে কিমান হ'ব তিনি এম যোগ দুই এম পাঁচ এম, তিনিটা এম আছিলে দুটা এম আছিলে পাঁচ টাইম হৈ গ'ল, আৰু দহ বা তিনি গ'লে কিমান হ'ব সাত, লাগে কাৰণ মোক এমমান, যদি এমমান লাগে তো এমটো মই বাওঁফালে অকলশৰে ৰাখিব লাগিব, অৰ্থাৎ তাৰ লগত যিবিলাক সংখ্যা যোগপোণ যোগপোণ যি হৈ নাথাকোঁ চব মই ইয়াৰ পৰা অঁতৰাব অঁতৰাব লাগিব। এতিয়া এমৰ লগত কি পোৱা নাযায় পাঁচ পোৱা নাযায়, পাঁচটো মই এফালে লৈ যাওঁ পোৱন, এফালে আহিলে কি হ'ব তেতিয়াহ'লে সমান চিন এইফালে গ'লে পোৱনটো সমান চিন এইফালে কিবা গ'লে কি হ'ব হোৱা নাযায়, অৰ্থাৎ এমমানটো কিমান পালোঁ মই পাঁচ ভাগৰ সাত। নিশ্চয় চাগে তোমালোকে এইটো বস্তু বুজি পাইছা, কাৰণ আমি এনেকুৱা ধৰণৰ অংক আগতে বহুত কৰিছোঁ, আৰু যদি তোমালোকে বুজি পাইছা তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিয়া, আৰু যদি তোমালোকে চেনেলটো যদি নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, আৰু তোমালোকৰ লগৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা। তো আমি ইয়াৰ পিছৰ কুৱেশ্যনটো পিছৰ কুৱেশ্যনটো আমি আৰম্ভ কৰোঁ। তোমালোকে যদি চাৰি নম্বৰ চাৰিটো বুজি পাইছা তেনেহ'লে চাৰি নম্বৰ তিনিটো তোমালোকে ইজি কৰিব পাৰিব, ছেইম অংক দুইফালে কি আছে সৰহ দুই আছে, সমান চিনৰ বাওঁফালেও সৰহ দুই আছে, সমান চিনৰ সোঁফালেও সৰহ তিনি আছে, চলক কি আছে এক্স আছে অৰ্থাৎ এক্স মান উলিয়াব লাগে, আৰু সৰহকেইটা নাইকিয়া কৰিবৰ কাৰণে মই দুইটা দুই আৰু তিনি লখকো লওঁ, চাৰি নম্বৰটোত কৈ দিছিলোঁ লখ কিমান ছয় ইয়াতো লখকো ছয় হ'ব, চবকে পোন কৰি দিয়া সৰহকেইটা নাইকিয়া হ'ব সকলোখিনি আহি যাব এক্স মানটো তোমালোকে দিব পাৰিবা ইজি পাৰিব কৰিব তোমালোকে, ঠিক তেনেকৈ তোমালোকে যদি চাৰি নম্বৰটো তিনি নম্বৰটো যদি কৰিব পৰা তেনেহ'লে চাৰি নম্বৰটো পাৰিব কৰিব, চাৰি পাঁচ নম্বৰটো পাৰিবা চাৰি নম্বৰটো মই কৰি দিলোঁ যেনিবা, পাঁচ নম্বৰটো কি দিছে চোৱা এক্স প্লাছ ছেভেন মাইনাছ এইট এক্স বাই থ্ৰী ইকুৱেল ছেভেন্টিন মাইনাছ ছিক্স ছিক্স বাই ফাইভ এক্স বাই টু, ইয়াতো তোমাক কি আছে চোৱা ইয়াতো সৰু আছে আছেনে, সমান চিনৰ সোঁফালেও আছে সমান চিনৰ বাওঁফালেও সৰু আছে, সমান চিনৰ সোঁফালে সৰহ কি আছে তিনি, বাওঁফালে সৰহ কি আছে তিনি, সোঁফালে কি আছে ছয় আৰু দুই, চ' তিনিটা সৰহ আছে বা, ত' তিনিটা হ'ল লখাক ওলা যেতিয়া চোৱা লখাকো তোমালোকে মুখতে উলিয়াব পাৰিবা, কেনেকৈ সৰহকেইটা কি আছে তিনি ছয় দুই, এইকেইটা চবতকৈ ডাঙৰ কোনটো ছয় হয়নে, ছয়ক তিনিওটাই সোন যায় চোৱা, ছয়ক ছয়ে শুন যায় নিজে নিজে গাবা যায়, ছয়ক তিনিয়ে শুন যায় তিনিয়ে ছয় দুবা যায়, ছয়ক দুয়ে শুন যায় দুয়ে ছয়ক তিনি বা যায়, এই তিনিটা কেইটা চবতকৈ ডাঙৰ সংখ্যাটো হৈছে ছয়, আৰু ছয়ক যিহেতু গোটেইকেইটাই শুন যায় লখাও কি হ'ব তেতিয়া ছয় হ'ব, পূৰণ কৰি দিয়া চবকে সমান চিনে বাওঁফালে চবক সমান চিনে সোঁফালে চবকে ছয় পূৰণ কৰি দিয়া, আৰু চবকে যেতিয়া ছয় পূৰণ কৰি দিবা সৰহকেইটা খতম, আৰু সৰহকেইটা খতম হোৱাৰ লগে লগে তোমালোকৰ কি হ'ব সল সমীকৰণ আহি যাব, আৰু সল সমীকৰণত সল সমীকৰণত যেতিয়া আহি যাব তোমাৰ সল সমীকৰণ আহি গ'লে তোমালোকে চলক চলক কি আছে এক্স আছে এক্স মান এইফালে যোগ খালাচ কৰিব পাৰিবা তোমালোকে, চ' পাৰিবা তোমালোকে চব পাঁচ নম্বৰটো কৰিব, আৰু যদি পাঁচ নম্বৰটো পোৱা তোমালোকে কৰিব তেনেহ'লে আমি পিছলৈ আগবাঢ়ো, ত' পিছত কি চাওঁ চোৱা পিছত মই তোমালোকক কি কি দিছিলোঁ যে ইয়াৰ আগৰ ভিডিঅ'টোত তোমালোকক মই ছয় নম্বৰটোৱে আঠ নম্বৰটোৱে ন নম্বৰটোৱে দহ নম্বৰটোৱে এঘাৰ নম্বৰটোৱে তোমালোকক হোমৱৰ্ক দিছিলোঁ, কিয় কাৰণ এইকেইটা এইকেইটা কুৱেশ্যন এক নম্বৰ সৈতে চাৰি নম্বৰ একটো সৈতে একে আছিলে, আৰু চাৰি নম্বৰ একটো মই কৈ দিছিলোঁ যিহেতু সেইকাৰণে তোমালোকে এইকেইটা কৰিব পাৰিবা, ত' পাঁচটো বুজি পালা সাতটো চোৱা দিলে সাতটো কি দিছে চোৱা তোমালোকক সাতটো কি দি আছে এক্স বাই টু মাইনাছ ওৱান বাই ফাইভ ইকুৱেল এক্স বাই থ্ৰী প্লাছ কিমান কিমান দি আছে ওৱান বাই ফ'ৰ, এতিয়া চোৱা তোমালোকে এইটো যদি চোৱা এইটোত চবতে হৰুৱাই দিছে, আগতে দুটা তিনিটাত হৰ দিছিলে বা এইবাৰ দি দিছে চাৰিটাতে হৰে, একো নাই হৰ যিমানেই নিদিয়ক কি হ'ব আমি গোটেইকেইটা হৰ নাইকিয়া কৰিব চাম, আৰু গোটেইকেইটা হৰ নাইকিয়া কৰিব কাৰণে আমি কি কৰিব লাগিব, এতিয়া তোমালোকৰ আগত দুটা দুটা তিনি দুটা তিনিটা কুৱেশ্যনটো বুজাওঁতে মই ক'লোৱেই যে সৰহকেইটা নাইকিয়া কৰিব হ'লে মই কি কৰিব লাগিব ন গোটেইকেইটা হৰ লখাগু ওলোৱা, আৰু লখাগু ওলাই পেলাই গোটেই লখাগুটি চবকে কি কৰি দিয়ে পূৰণ কৰি দিয়ে সৰহ খাতম, আৰু সৰহ খতম হোৱাৰ লগে লগে সল সমীকৰণত আহি যাব, সল সমীকৰণত অহাৰ লগে লগে চলকখিনি চলকৰ ফালে আহিব সংখ্যাখিনি সংখ্যা ফালে যাব কৈ দিয়া এনচাৰটো তোমালোকে ওলাই যাব, আৰু যদিহে তোমালোকে নোৱাৰা তেনেহ'লে কমেণ্ট বক্সটো কি কাৰণেতো আছে কমেণ্ট বক্সটো আছেই তোমালোকে কমেণ্ট কৰিবৰ কাৰণে কমেণ্ট কৰি জনাবা, আৰু যদি তোমালোকে যদি কমেণ্ট কৰি জনোৱা তো মই কমেণ্ট পাই যাম, আৰু তাৰপাছত মইনো কি কৰিব আছোঁ মই তোমালোকক কিবা নোৱাৰিলে বুজাব কাৰণে আছোঁ, তো মই তোমালোকক নেক্সট ভিডিঅ'ত বুজাই দিম বুজি পাইছে এইখিনি কথাটো, আৰু তেতিয়াহ'লে তোমালোকে তোমালোক কি কি হোমৱৰ্ক দিলোঁ তাহলে এইবাৰ এইটো ক্লাছত তিনি নম্বৰ পাঁচ নম্বৰ সাত নম্বৰ এইকেইটা তোমালোকৰ হোমৱৰ্ক, যদিহে নোৱাৰা তেন্তে কমেণ্ট কৰিবলৈ জনাবা মই তোমালোকৰ নেক্সট ভিডিঅ'ত ডেফিনেটলি এইকেইটা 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 কুৱেশ্যন বা যিটো নোৱাৰা মই সেইটো তোমালোকক সমাধান কৰি দিম। এতিয়া আমি আহোঁ তাৰ পিছতলৈ, পিছতো মানে এঘাৰ নম্বৰলৈকে তোমালোকে আগত এঘাৰ নম্বৰলৈকে তোমালোকক মই আগৰ ক্লাছতে হোমৱৰ্ক দিছিলোঁ, এতিয়া আমি আহোঁ এঘাৰটোৱে বাৰ তেওঁ তেওঁতে ইয়াৰ ভিতৰত মই যিকোনো এটা কৰি দিওঁ তোমালোকক, মই তোমালোকক কোনটো কৰি দিওঁ একে লাষ্টতে তেওঁ তেওঁ কৰি দিওঁ, ইফালেও আছে যেনিবা লাষ্টতে তেওঁ নহয় যেনিবা দেই তোমালোকৰ চৈধ্য পোন্ধৰ আছে, তো কেমেৰাত যিহেতু তেওঁ নম্বৰলৈকে আহিছে সেইকাৰণে তোমালোকে নাভাবিবা তেওঁতে লাষ্ট বুলি, কিতাপখন ভালকৈ চাবা তোমালোকে তাতো তোমাৰ চৈধ্য পোন্ধৰলৈকে আছে, আৰু যিয়ে নহওক মই তেওঁ নম্বৰটোকে কৰি দিওঁ, তেওঁ নম্বৰটো কৰিলে তোমালোকে বুজি পালে বাকীকেইটা একেবাৰে পানী পাৰিবাই কৰিব তোমালোকে, তো ঠিক আছে আমি তেওঁ নম্বৰটো আৰম্ভ কৰোঁ এতিয়া, তো চাৰি নম্বৰ তেওঁটো কি দিছে চোৱা তোমালোকক, তো এক্স বাই ছিক্স মাইনাছ এক্স বাই ছেভেন ইকুৱেল এক্স বাই এইট মাইনাছ চাৰি ভাগৰ চাৰি সমস্ত চাৰি ভাগৰ এক, তো কি চলক আছে ইয়াত ইয়াৰো চলক এক্সে আছে, তাৰমানে মই সমাধান কৰোঁ মানে কি কাম আনিব লাগিব এক্স মান উলিয়াব লাগিব,
কিন্তু ইয়াতো কি আছে দুই ফালে হওয়া আছে, সমান চিহ্ন বাওঁফালে হওয়া আছে, সমান চিহ্ন বাওঁফালে হওয়া আছে, সমান চিহ্ন কি আছে সোঁফালে হওয়া আছে। তাৰমানে মই ইয়াতে কি কব লাগিব, সেম কথা, হটো নাইকিয়া কব লাগিব। আৰু হটো নাইকিয়া কব মানে কি কব লাগিব, গোটেই সকেইটা কি লখাগু লৈ লয়, লখাগু লোৱাৰ পাছত হ নাইকিয়া কৰি দিয়া কামেই খতম হৈ যাব। ভাবিবা চোন তোমালোকে, তথাপি মই কৈ দিছোঁ, কাৰণ ভাবিবা যে এটা এটা হোমৱৰ্ক কৰিবলে বহুত বহুত কৰিব দিয়ে, গতিকে আৰু এটা কৰিলোঁ। ভাবিবা তোমালোকে, তথাপি চাই লোৱা, বুজি পাবা, যদি কিবা যদি এতিয়াও যদি বুজিব বুজা যদি খেলিমেলি হৈ আছে বা বুজি বুজি পোৱা নাই, তো এইটো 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 কুৱেশ্যনত এইটো কুৱেশ্যন বুজাটো তোমালোকৰ চাগে খেলিমেলিখিনি নাইকিয়া যাব। তো এতিয়া আমি এইটো কুৱেশ্যন সমাধান কৰি দিয়া, তো কি দিছে, এক্স বাই ছিক্স মাইনাছ এক্স বাই ছেভেন ইকুৱেল এক্স বাই এইট মাইনাছ চাৰি সমষ্টি চাৰি ভাগৰ এক, এইটো দিয়া আছে। এতিয়া এইটো সমাধান কৰাৰ আগত তোমালোকে আৰু এটা কাম কৰি ল'ব, কি কাম চোৱা লোৱা, এক্স মাইনাছ ছেভেন এক্স মাইনাছ এক্স বাই ছিক্স ইকুৱেল মাইনাছ এক্স বাই ছেভেন ইকুৱেল এক্স বাই এইট সমান, এইটো তোমালোকে কি কব চোৱা, এইটো কি ভগ্নাংশ কৰা আছে, অপ্ৰকৃত মিশ্ৰ ভগ্নাংশ কৰা আছে, ইয়াক আমি অপ্ৰকৃত ভগ্নাংশলৈ নিব পাৰিম। কেনেকৈ, চাৰি চাগুণ ষোল্ল, ষোল্লকৈ কি হ'ব, সোতৰ হ'ব তেতিয়াহ'লে, তাৰমানে ওপৰত কি হ'ব তেতিয়াহ'লে সোতৰ, চাৰি চাগুণ ষোল্ল, ষোল্লকৈ সোতৰ, ওপৰত সোতৰ হ'ব আৰু তলত কি হ'ব চাৰি হ'ব। বুজি পাইছা এইখিনিকে, যদি এইখিনিকে যদি বুজি পাইছা তেন্তে এতিয়া আমি কি কৰিম চোৱা, এতিয়া আমি সৰহকেইটা নাইকিয়া কওঁ, সৰহ ছয় সাত আঠ চাৰি আছে, তো গোটেইকেইটাই মই কি লওঁ, সৰহ উলিয়াওঁ এতিয়া গোটেইকেইটা, গোটেইকেইটা সৰহ মই কি লওঁ, লখাগু উলিয়াওঁ এতিয়া। তো লখাগু চোৱা, চাৰিটা সংখ্যা আছে, জানে আমি কেইটা সংখ্যা আছে, চাৰিটা সংখ্যা আছে, চাৰিটা সংখ্যা আমি কি ল'ব লাগে, লখাগু উলিয়াব লাগে। কিছু কথাটো বুজি পাইছানে, যে চাৰিটা সংখ্যা আমি কি ল'ব লাগে, লখাগু, কি আছে ছয় সাত, ছয় সাত আৰু কি আছে আঠ চাৰি আছে। এতিয়া গোটেইকেইটাকে সঞ্জা কিবা সংখ্যা আছে নেকি, যিটো সংখ্যা গোটেইকেইটাকে সঞ্জাব, অৰ্থাৎ ছয়কো সঞ্জাব, সাতকো সঞ্জাব, আঠকো সঞ্জাব, চাৰিকো সঞ্জাব, এনেকুৱা একো সংখ্যা নাই, যিটো সংখ্যা ছয় সাত আঠ চাৰি গোটেইকেইটাকে সঞ্জায়। গতিকে যদি চাৰিটাক যদি হন নাযায়, তোমালোকে কি চাবা তেতিয়াহ'লে, কিবা এনেকুৱা এই চাৰিটাৰ ভিতৰত এনেকুৱা কিবা তিনিটা সংখ্যা আছে নেকি, যি তিনিটা সংখ্যা এটা সংখ্যা সঞ্জা আছে, ছয় আঠ চাৰি দুইয়ে যায়, দুইয়ে ছয় কেইবা যায়, তিনিবাৰ যায়, সাতকটো নাযায়, সি তেনেকৈ গুচি আহিলে, আঠক কেইবাৰ যায়, চাৰিবাৰ যাব, আৰু চাৰিক কেইবাৰ যাব, দুবাৰ যাব। এতিয়া আমি কি থাকিলোঁ তেতিয়াহ'লে, তিনি সাত চাৰি দুই। এতিয়া তিনি সাত চাৰি দুইত কিবা সঞ্জোৱা কিবা সংখ্যা আছে নেকি, এনেকুৱা কিবা সংখ্যা আছে নেকি, যিকেইটা সংখ্যা, যিটো সংখ্যাই তিনি সাত চাৰি দুইত চাৰিটাকে সঞ্জা, নাই তেনেকুৱা সংখ্যা নাই। যদি নাই তিনিটাক চোৱা, যে তিনি সাত চাৰি সঞ্জা কিবা সংখ্যা আছে নেকি, বা সাত চাৰি দুই, সাত চাৰি দুই ইহঁত তিনিটা সঞ্জা কিবা সংখ্যা আছে নেকি, বা তিনি চাৰি দুই ইহঁতা ইহঁত তিনিটা সঞ্জা, ইহঁত তিনিটা সঞ্জা কিবা সংখ্যা আছে নেকি, যদি তিনিওটাকো যদি সঞ্জা সংখ্যা নাই, তেতিয়া দুটালৈ আহিব লাগিব আমি। দুটা সংখ্যাত আছে চোৱা, চাৰি আৰু দুই, ইহঁতক এটা সংখ্যা যায়, সংখ্যা কি দুইয়ে যায়, দুয়ে তিনিকটো নাযায় নামি আহিলে, সাতকটো নাযায় নামি আহিলে, চাৰিক কেইবা গ'ল, দুবাৰ গ'ল, আৰু দুয়ে দি কেইবা গ'ল, এবাৰ। এতিয়াও এনেকুৱা একো সংখ্যা নাই যিটো সংখ্যা তিনি সাত দুই হওক, গোটেইকেইটাকে সঞ্জাব, বা ইয়াৰ ভিতৰত দুটাকো সঞ্জা সংখ্যা নাই। আৰু যদি নাই তেনে আমি কি কৰিম তেতিয়াহ'লে, লখাগু ওলাওঁ গোটেইকেইটা, লখাগু কেনেকৈ উলিয়াম, ইয়াৰ পৰা আহিলে গোটেইখিনি পোন কৰি দিয়া, কি কি আছে আপোনাৰ, দুইকেইটা আছে, দুই এটা দুটা এইখিনি আছে, দুই আছে, দুই আছে তিনিটা, তিনি পূৰণ কি হ'বতো সাত, এইকেইটা আমাৰ লখাগু, এইকেইটা পোন কৰিলে আমি লখাগু পাই যাম। তো কিমান হ'ব তেতিয়াহ'লে, দুই দুগুণ চাৰি, চাৰি দুগুণ আন, হয়নে, দুই দুগুণ চাৰি, চাৰি দুগুণ আন, আন তিনিগুণ চৌবিছ, আৰু এইফালে কি আছে, চৌবিছ আৰু কি আছে সাত আছে, তো চৌবিছৰ লগত সাতটো পোন কৰি দিয়া, তো চৌবিছৰ লগত সাত পোন কৰিলে কিমান হ'ব, চাৰি সাত গুণ আঠাইছ, আৰু কৰিব দুই, সাত দুগুণ চৈধ্য, চৈধ্যতে কিমান হ'ব, ষোল্ল, ওৱান ছিক্সটি এইট। ইউজৰ কথাটো বুজি পোৱা হৈছেনে, ইহঁতৰ যেতিয়া গোটেইকেইটা যেতিয়া মই লখাগু উলিয়ালোঁ, সেই চাৰিটা যেতিয়া লখাগু উলিয়াল, লখাগু কি পালোঁ, দুই দুগুণ চাৰি, চাৰি গুণ আন, আন তিনি গুণ চৌবিছ, চৌবিছ সাত গুণ, সাত চাৰি গুণ আঠাইছ, আৰু কৰিব দুই, সাত দুগুণ চৈধ্য, চৈধ্য দুই ষোল্ল, কিমান পালোঁ, এশ আঠষষ্ঠি। অৰ্থাৎ ইহঁতৰ লখাগু আমি কিমান পালোঁ, ওৱান ছিক্সটি এইট। এতিয়া আমি কি কৰিম, ওৱান ছিক্সটি এইটে চবকে পোন কৰি দিয়ে, কি কিছু কথাটো বুজি পাইছানে, ওৱান ছিক্সটি এইট চবকে মই পোন কৰিম, পোন কৰিম গোটেইকেইটা পদক, মই সমান চিহ্নে বাওঁফালে সোঁফালে গোটেইকেইটা পদক মই কিহন কৰিম, ওৱান ছিক্সটি এইটে হন কৰিম, ইয়াকো এক্স বাই ছেভেনকো মই কিহন কৰিম, ওৱান ছিক্সটি এইটে হন কৰিম। বুজি পাইছা নহয়, এইফালে কি আছে এক্স বাই এইট, ইয়াকো মই ওৱান ছিক্সটি এইটে হন পোন কৰি দিম, আৰু এইফালে কিমান আছে চাৰি ভাগৰ সোতৰ, তো ইয়াকো মই কিহন কৰি দিম, পোন কৰি দিম, ওৱান ছিক্সটি এইটে পোন কৰি দিম। অৰ্থাৎ উভয় পক্ষক মই কি কৰিলোঁ, যিটো লখাগু পালোঁ, এই লখাগুতে মই কি কৰিলোঁ, উভয় পক্ষকে কি কৰিলোঁ, পোন কৰি দিলোঁ। বুজি পাইছা নহয়, এতিয়া যদি আমি লখাগু যেতিয়া পালোঁ, তো লখাগু পোৱাৰ লগে লগে কিমান, লখাগু ওৱান ছিক্সটি এইট পালোঁ নে, ওৱান ছিক্সটি এইটো চবকে পোন কৰিলোঁ, তো গোটেইকেইটা সৰহ ওৱান ছিক্সটি এইটো সঞ্জাব, কাৰণ এই ওৱান ছিক্সটি এইটো কাহ কাৰ লখাগু, গোটেই সৰহকেইটা লখাগু, গতিকে গোটেইকেইটা সৰহ কি হ'ব, ওৱান ছিক্সটি এইটো সঞ্জাব, ছয় এতিয়া কেইবা যাব চোৱা, তো ছয় ওৱান ছিক্সটি এইটো কেইবা যাব, তোমালোকে কেনেকৈ উলিয়াব চোৱা, তোমালোকে লখাগু উলিয়াইছিলা ইয়াৰ আগত, যদি তোমালোকে যদি লখাগু উলিয়াইছা তেনে চাই লোৱা, ইয়াৰ পৰা তোমালোকে ছয়টো উলিয়াই লোৱা, দুই দুই তিনি গুণ এইটো কি হ'ব, ছয়, ছয় পালোঁ নে, বাকী কি থাকিলে, দুই দুগুণ চাৰি, চাৰি সাত গুণ আঠাইছ, অৰ্থাৎ এইটোক যদি মই যদি কাটো, ছয়ৰে কেইবা যাব তেতিয়াহ'লে আঠাইছ বাৰ যাব। বুজি পাইছা নহয়, দুই দুই তিনি গুণ ছয়, ছয়টো মই উলিয়াই ল'লোঁ, কাৰণ ছয় মই এশ আঠষষ্ঠি ঘন কৰিম, বাকী থাকিলে কি, সাত দুগুণ তিনি, বাকী থাকিলে কিমান, তোমাৰ দুই দুগুণ চাৰি, চাৰি সাত গুণ আঠাইছ, আঠাইছ বাৰ গ'ল। ঠিক তেনেকৈ সাতে কেইবা যাব চোৱা, সাতটো ইয়াত আছেনে, ইয়াত সাতটো আছে, সাতটো বাদ দি পেলাই বাকীকেইটা পোন কৰি দিয়া, দুই দুগুণ চাৰি, চাৰি গুণ আন তিনিগুণ চৌবিছ, অৰ্থাৎ সাতে আৰু কাটিলে কেইবা যাব তেতিয়াহ'লে চৌবিছ বাৰ যাব। বুজি পাইছা, আঠে কিবা যাব, ইয়াৰ পৰা আঠটো উলিয়া, আঠ আঠটো ওলাব নোলাব, দুই দুগুণ চাৰি, চাৰি গুণ আঠ, আঠটো পালোঁ নে আমি, বাকী থাকিলে কি সংখ্যা, তিনি পোন সাত, তিনি সাত গুণ একৈছ, আঠে আৰু কিবা যাব তেতিয়াহ'লে একৈছ বাৰ যাব, চাৰি কেইবা যাব, ইয়াৰ পৰা চাৰিটো ওলাবনে, দুই দুগুণ চাৰি, চাৰিটো পাই গ'লোঁ, মই দুইয়ে দুই পোন কৰিলে চাৰিটো পাই গ'লোঁ, বাকী থাকিলে দুই পোন, তিনি পোন সাত, অৰ্থাৎ দুই দুগুণ ছয়, ছয় সাত গুণ বিয়াল্লিছ, তো চাৰিটো কেইবা গ'ল, বিয়াল্লিছ বাৰ গ'ল।
কথাটো বুজি পাইছানে? চাৰি কিমান গ'ল? বিয়াল্লিছ পাই গ'ল। এতিয়াতো কিমান গ'ল? ছয়। আঠাইছ চালো, এতিয়া ছয় দুটা পোন কৰি কিমান পালো? আঠাইছ পালো, আঠাইছ এক্স পালো। আঠাইছ চালত এক্সপন কৰিলে আঠাইছ এক্স হ'ব মাইনাছ। তাৰপিছতে সাতে কাউণ্ট কৰি কিমান পালে? চৌবিছ। চৌবিছ চালত এক্সপন এক্সপন কৰিলে কিমান হ'ব? চৌবিছ এক্স হ'ব, হয়নে? এইটোতো সোনকালে কিমান পালে? একৈছ। একৈছ চালত এক্সপন কৰিলে কিমান হ'ব? একৈছ এক্স হ'ব। বুজি পাইছা? সেইটো বিয়োগ সোতৰ লগত কিমান হৈ আছে? বিয়াল্লিছ পোন। চ' সোতৰ লগত তোমালোকে বিয়াল্লিছটো পোন কৰি দিয়া, কি হ'ব? সোতৰ লগত বিয়াল্লিছ পোন কৰিলে চাই লোৱা, চাৰি দুগুণ কিমান হ'ব? সাত দুগুণ কিমান হ'ব? সাত দুগুণ চল্লিছ চাৰি খুলিব এক, দুই গুণ দুই এক তিনি, সোতৰ দুগুণ চল্লিছ হৈ আছে। আৰু সাত চাৰিগুণ কিমান? আঠষষ্ঠি। সাত সাত চাৰিগুণ আঠত্ৰিছ আৰু খুলিব দি চেগুণ চাৰি চাৰিদৈ আছে। কিমান পালে আমিতো? ছিক্সটি থ্ৰী ওপৰত পালোঁ, থাৰ্টি ফ'ৰ তলত কিমান পালোঁ? ছিক্সটিত পালোঁ। যোগ কৰি দিয়াটো চাৰি আঠে তিনি এঘাৰ সকলোব ছয় ছয়কে সাত, তেতিয়া আমি কিমান পালোঁ? সাতশ চৈধ্য পালোঁ। এইটো কিমান পালে আমি? সাতশ চৈধ্য। এতিয়া তোমালোকে কি কৰিব আছো? এতিয়া গোটেই এক্সখিনি একেলগ কোৱা, টুৱেণ্টি এইট এক্স মাইনাছ টুৱেণ্টি ফ'ৰ এক্স, টুৱেণ্টি এফালে এক্স টু এইটো এক্স এফালে লওঁ, প্লাছ এফালে কি হ'ব তেতিয়া? মাইনাছ হ'ব, মাইনাছ টুৱেণ্টি ওৱান এক্স। এফালে কি থাকিব? এফালে অকল থাকি যাব মাইনাছ সাতশ চৈধ্য। এতিয়া চাই লোৱা, এতিয়া তোমালোকে যদি এক্সৰ পদ এক্সৰ এক্স থকা পদকেইটা যদি চোৱা, কি কি আছে? আঠাইছ এক্স মাইনাছ টুৱেণ্টি ফ'ৰ এক্স, হয়নে? মাইনাছ টুৱেণ্টি ফ'ৰ এক্স, আৰু মাইনাছ কিমান আছে? টুৱেণ্টি ওৱান এক্স আছে। আৰু ইহঁতকেইটাৰ ভিতৰত এই দুটা কি সংখ্যা দিয়ালে? ঋণাত্মক, দুটা ঋণাত্মক সংখ্যা, এটা এটা ধনাত্মক সংখ্যা। গতিকে এটা ধনাত্মক সংখ্যা আছে, বাকী দুটা ঋণাত্মক সংখ্যা। তো ঋণাত্মক সংখ্যা দুটা কি হ'ব? যোগ হৈ যাব। ইয়াত ঋণাত্মক সংখ্যা দুটা কি হৈ যায়? যোগ হৈ যায়। মানে কথাটো কি যায়, মোৰ চৌবিছটা এক্স ধা আছিলে আৰু একৈছটা এক্স ধা হ'ল। তো ধাটো বাঢ়ি গ'ল, ধাটো বাঢ়িলে মানে কি? সংখ্যা দুটা যোগ, কিন্তু যোগ হ'ল, যোগ হ'লেও সংখ্যা দুটা কিহত থাকিব? ধাৰতে থাকিব। অৰ্থাৎ চৌবিছৰ লগত একৈছ যোগ কৰিলে কিমান হ'ব তেতিয়াহ'লে? চাৰি একে পাঁচ, দুই দে কিমান হ'ব? চাৰি পঞ্চল্লিছ। সেইটো যোগ কৰি কিমান হ'লো? পঞ্চল্লিছ এক্স পালোঁ। এইপিনে মাইনাছ হ'লে কিমান? সাতশ চৈধ্য। বুজি পাইছা? আৰু এতিয়া চাৰো, এতিয়া আঠাইছ এক্স বা পঞ্চল্লিছ এক্স বিয়োগ, আঠাইছটো সৰু পঞ্চল্লিছটো ডাঙৰ, ওল্টাকে বিয়োগ কৰা। পঞ্চল্লিছ বা আঠাইছ কৰিলে কিমান হ'ব? তো পাঁচৰ পৰা আঠ বিয়োগ যায় নাযায়? পোন্ধৰ পৰা আঠ কৰিলে কিমান হ'ব? সাত। ইয়াত থাকিলে কিমান? তিনি। তিনিৰ পৰা দুই কৰিলে কিমান হ'ব? এক্স। কিন্তু দীঘৰ লগত কি চিন হ'ব? মাইনাছ চিন। কিয়? কাৰণ ডাঙৰ সংখ্যাৰ লগত কি চিন আছে? পঞ্চল্লিছ লগত মাইনাছ চিন আছেনে? সৰু পৰা ডাঙৰ বিগ নাযায়, ডাঙৰ পৰা সৰু বিগ কৰোঁ। পঞ্চল্লিছ পৰা আঠাইছ, পঞ্চল্লিছ পৰা আঠাইছ গ'লে কিমান? সোতৰ। কিন্তু দীঘৰ লগত কি চিন আহিব? ডাঙৰটো আকৌ যি চিন সেইটো চিন আহিব। ডাঙৰ ডাঙৰ সংখ্যাটো কি? পঞ্চল্লিছ, তাৰ কি চিন আছে? মাইনাছ চিন। তো ইয়াৰ কি চিন আহিলে তেতিয়াহ'লে? মাইনাছ চিন আহিলে। বুজি পাইছা? আৰু সেইফালে কিমান আছে? সাতশ চৈধ্য হ'ল। লাগে কামান আমাক, একশ মান লাগে। তো একশ মানটো মই ৰখাই দিলোঁ, কাৰণ একশ মানটো যিটো লাগে মই, তো এক্সটো মই এটা চাৰি কি কৰিব লাগিব? অকলশৰীয়াকে ৰাখিব লাগিব। এতিয়া যদি মই এক্সটো যদি অকলশৰীয়াকৈ ৰখোঁ, তেনে সাতশ চৈধ্য এফালে কি আছে? মাইনাছ সাতশ চৈধ্য। আৰু মাইনাছ সোতৰ এইফালে গুচি আহিলে, প্ৰশান্ত কৰিলোঁ। তো এইফালে গুচি অহাৰ লগে লগে মাইনাছ মাইনাছ সোতৰ পূৰণ এফালে আহিলে কি হ'ব? হৰণে যাব। তো মাইনাছ সোতৰ হৰণে গ'ল, এইটো কাটা গ'ল, গ'লনে? মাইনাছে মাইনাছে কাটা গ'ল। এতিয়া আমি সোতৰে সাতশ চৈধ্যক হৰণ কৰি দিম। এতিয়া তোমালোকে সোতৰ যদি সাতশ চৈধ্য হৰণ কৰি দিয়া কেইবা গ'ল চোৱা, তো সোতৰ এশটো কেইবা যায়? চাৰিবাৰ যায়। সোতৰ চাগুণ আঠষষ্ঠি, এশটো বা আঠষষ্ঠি বিগ কৰিলো, একৰ পৰা আঠ বিগ নাযায় বা এঘাৰ লিখা হ'ল, এঘাৰ পৰা আঠ কৰিলে তিনি, কিমান? এঘাৰ পৰা আঠ কৰিলে কিমান হ'ব? তিনি হ'ব। চাৰি মিলে চৌত্ৰিছ, সোতৰ চৌত্ৰিছ কেইবা গ'ল? দুবাৰ গ'ল, অৰ্থাৎ বিয়াল্লিছ। তাৰ সোতৰ সাতশ চৈধ্য হৰণ কৰিলে কেইবা গ'ল তেতিয়াহ'লে? বিয়াল্লিছ যাব। অৰ্থাৎ একশ মানটো কিমান? বিয়াল্লিছ। তো বুজি পাইছা? তো যিটো সমীকৰণ দিলে, সমীকৰণটো আমি একশ মান উলিয়াব দিছে, তো একশ মানটো আমি কি পালোঁ? বিয়াল্লিছ পালোঁ। তো এইখিনিকে যদি বুজি পাইছা ঠিকে আছে, তেনেহ'লে বাকী পিছৰখিনি আমি আৰম্ভ কৰোঁ। যদি বুজি পাইছা তোমালোকৰ কাৰণে ভাল হৈছে, তোমালোকে বুজি পাইছা, আৰু তোমালোকে বুজি পালে যিখিনি হোমৱৰ্ক দিয়া আছে সেইখিনি হোমৱৰ্ক তোমালোকে কৰিব পাৰিবা, হ'ল? তোমালোকৰ অকণ জ্ঞান বাঢ়িলে, গতিকে সেইকাৰণে তোমালোকে চেনেলটো বেলেগলৈ শ্বেয়াৰ কৰি দিবা, যাতে তেওঁলোকো যাতে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব পাৰে। তোমালোকে চাৰি নম্বৰ পোন্ধৰটো পাৰিবা। ইয়াৰ আগতো সুধি একে হৰকেইটা, হৰকেইটা লখা গুলিয়া, লখা গুলিয়া পোন কৰিলে হৰ নাইকিয়া যাব। হৰ নাইকিয়াৰ লগে লগে তোমালোকে সমাধান কৰিব পাৰিবা। পোন্ধৰটো তোমালোকক হোমৱৰ্কে দিছোঁ, যদিহে নোৱাৰা কমেণ্ট কৰিবা, যদি নোৱাৰা কমেণ্ট কৰিবা, কিন্তু কমেণ্ট কৰিলে মই নেক্সট নেক্সট ভিডিঅ'ত পোন্ধৰটো বিষয়ে আলোচনা কৰি দিম। এতিয়া আমি আহোঁ পাঁচ নম্বৰলৈ। পাঁচ নম্বৰ কি দিছে? সমাধান কৰা। একেই অংক চাৰি নম্বৰখিনি সৈতে, তথাপিও কি কৰিম, ইয়াত আমি আৰু এটা পদ্ধতি খাতে, এইটো বজ্ৰগণন পদ্ধতি বুলি কওঁ। আমি কৈছিলোঁ তোমালোকক দুই তিনি নম্বৰকেইটা, তিনি নম্বৰ প্ৰশান্ত পদ্ধতি কওঁতে বজ্ৰগণন পদ্ধতি এটা অংক কৈ দিছিলোঁ মই। তথাপিও পাঁচ নম্বৰকেইটাত মই বজ্ৰগণন পদ্ধতি কি বা কেনেকৈ আমি বজ্ৰগণন পদ্ধতি প্ৰয়োগ কৰি পেলাই এইটো সমাধান কৰিব আমি। তো পাঁচ নম্বৰ একটো চাবা তোমালোকৰ, যে এক নম্বৰটো কি দি আছে? পাঁচ নম্বৰ একটো, থ্ৰী এক্স বাই থ্ৰী এক্স বাই ফাইভ এক্স প্লাছ টু ইকুৱেল কেইটা আছে? মাইনাছ ফ'ৰ আছে। সমাধান কৰা, গতিকে আমি কাৰ মান উলিয়াব লাগিব? একশ মানটো উলিয়াব লাগিব, চলকটো মান উলিয়াব লাগিব। চ' তুমি কেনেকৈ উলিয়াম চাৰে? চ' এতিয়া তোমালোকে দেখিবা যে অকণমান আগৰকেইটা কোৱাতকৈ অকণমান বেলেগ হয়, কিয় বেলেগ হয়? কাৰণ যিটো আমাৰ এইটো আমাৰ ভগ্নাংশ নিচিনা দিছে, থ্ৰী এক্স বাই ফাইভ এক্স প্লাছ টু, ওপৰতো চলক আছে, তলতো চলক আছে। গতিকে আগতে আগৰ যেতিয়া আমি চাৰি নম্বৰকেইটা যেতিয়া কৰিছিলোঁ, তেতিয়া তলত তোমালোকক কি নাছিলে? চলক নাছিলে, অৰ্থাৎ চলকখিনি ওপৰতে আছিলে, হৰলৈ চলকখিনি অহা নাছিলে। কিন্তু ইয়াত আমাৰ হৰ কিবা চলক চলক চলকলৈকো আহিলে। তেনেকুৱা যদি থাকে, তেনেকুৱা থাকিলে আমি কি কৰিম চোৱা? এইটো থ্ৰী এক্সটোক ফাইভ এক্স প্লাছ টুৱে হৰণে আছেনে? ইয়াক ফাইভ তলৰ এইটো হৰ, হৰটো সিফালে লৈ যোৱা, অৰ্থাৎ হৰ মানেটো হৰণে আছে, তাক সিফালে লৈ যোৱা। আৰু তাক সিফালে লৈ যোৱাৰ লগে লগে এইটো হৰণ এফালে আহিলে কি হ'ব? তাক যেতিয়া সমান চিনৰ সোঁফালে যেতিয়া লৈ আহিম, হৰণ এফালে আহিলে কি হ'ব? পূৰণ হ'ব। কাৰ লগত পূৰণ হ'ব? মাইনাছ ফাইভ এক্স, কাৰ লগত? মাইনাছ ফ'ৰ লগত ফাইভ এক্স প্লাছ টু কি হ'ব? পূৰণ হ'ব। কি হৈছে কথাটো বুজি পাওঁছেনে? যে ফাইভ এক্স প্লাছ টুৰে আমি কি কৰিলোঁ? সমান চিনৰ বাওঁফালৰ পৰা সমান চিনৰ সোঁফালে লৈ গ'লোঁ, সমান চিনৰ বাওঁফালে হৰণে আছিলে, ত' সোঁফালে গ'লে কি হ'ব তেতিয়াহ'লে? সোঁফালে যোৱাৰ লগে লগে পূৰণ হ'ব, গতিকে এফালে যাওঁতে কি হ'লগৈ? পূৰণ হৈ গ'লগৈ।
इतना बेकेट खुली बंद कर दिए थ्री एक्स एक्ट मैं कब ना थ्री एक्स इफाले बेकेट खुला दिए बेकेट खुली बंद कर सैटो बन हम लोग माइनासो बन हम अर्थात माइनास चार बन हम माइनास चार पास पन कर ट्वेंटी हमने माइनास चार पॉइंट पांच माइनास टेन चार पांच उन्नीस माइनास टेन माइनास हल कि एक्स आस माइनास ट्वेंटी एक्स माइनास प्लास एन आगे माइनास टेन थे भर सीन सलनी हो जाए बेकेट खोल लगे प्लास टू के माइनास हो जाए चार कि हम आठ हल इतना एक्स खि एक्श फाले आना मैंने एक्श खि एक्स खि सलक खि सलक फाले आनो संख्या संख्या फाले थको एक जो आज सलक सलक फाले आनीम माइनास ट्वेंटी एक्स एफाले कि हम तेल प्लास ट्वेंटी एक्स हम और इफाले कि थे अक माइनास एट थे इतना थ्री एक्स प्लास टू ट्वेंटी एक्स हमने कि हम तो तेईस एक्स हम इतना मैं जुग कर पारिम तीन एक्स क्या जुग होता एक्स जुग होता है जुग कर तेईस एक्स हम समान कि माइनास एट लगे कार मानू एक्श मान लगे तो एक्स तो एक्श मान लगे तेईस तो फाले एक्श तेईस तो मन आसने इफाले लो इफाले लगे कि भगवान हम अर्थात एन्सार कि हम तेईस भाग माइनास एट अर्थात चलक तो क्या आम समीकरण तो एक्स आसे और एक्श मान कि पालू तेईस भाग माइनास एट बुझी पासा निश्चय।